গুড মৰ্নিং ভিউৱাৰ্ছ। আজি মই উলুবাৰী নাৰ্চাৰীলৈ আহিছোঁ। ইয়াৰ পৰা মই গছ ল'ম আৰু কম্পোষ্ট ল'ম অলপ। ইয়াতে বহুত গছ আছে। ইয়াতে গছবিলাকৰ নেম প্লেট দিয়া আছে, আপোনালোকে চাব পাৰে। প্ৰায় 76 বিধৰ গছ আছে। नीमफली तो इधर ही मिलता है। इतना नीमफली देने से होगा इतना? हाँ, इतना बड़ा में कितना देगा? इतना बड़ा में इतना ही देगा। हाँ। कैसे मास्टर की जानते हैं? मास्टर बार्मी कंपोस्ट इधर तो मिलता है। बार्मी कंपोस्ट अब तेरा बार्मी कंपोस्ट देने से हो जाएगा। सब्जी जो बड़ा नहीं, सब्जी नहीं गरम बनाते हैं, ये तो 3 दीजिए। अभी फूल कौन सा उगेगा उसमें? अच्छा, तो ये सब भी उगेगा ज़्यादा। ये तो कौन सा फूल है? मेरीगोल्ड नहीं, और दूसरा ভিউৱাৰ্ছ, ইয়াতে বহুত ধৰণৰ গছ পাব। ইয়াতে আউটডোৰ প্লাণ্ট, ইনডোৰ প্লাণ্ট সকলো ধৰণৰ গছ আছে আৰু ইয়াতে বহুত ধৰণৰ গুটিও পোৱা যায়। আৰু এইবিলাক আপোনালোকে দেখিছে, ইয়াতে সজাই থোৱা আছে চব গছ গছনিবিলাক। এই চব ইনডোৰ প্লেণ্ট এতিয়া দেখুৱাই আছে বোলে। আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল লাগিলে বা লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আগলৈ আকৌ ভিডিঅ' বনালে মই আপোনালোকক আৰু বেছি ইনফৰমেশ্যন দিম। ইয়াতে বিভিন্ন ধৰণৰ সাৰো পোৱা যায়, যেনেকৈ ভাৰ্মি কম্প'ষ্ট, গোবৰ সাৰ, ৰেডিমেড মাটি, এইবিলাক মই ইয়াৰ পৰাই লওঁ। আৰু ইয়াৰ পৰা মই চব্জিৰ পুলিবিলাকো ইয়াৰ পৰা লওঁ। ইয়াতে আজিও মই লৈছোঁ চব্জিৰ পুলি, কেপচিকাম লৈছোঁ। আমাৰ এইটো কি গছ জানা নেকি? আমাৰ কিবা সৰু সৰু কিবা কিবি লাগি আছে। মানুহটো আমাৰ মাজত বহি গেম খেলি আছে। এইটো কঁঠাল গছ নহয় জানো? ইয়াতে ইনডোৰ প্লাণ্ট চাইছোঁ অলপ। মোক 3 বেগ দিলে হ'ব খালি। 3 বেগ দিবই আপুনি। আৰু ইনডোৰ প্লেন চাইছোঁ ৰ'ব। নহ'লে কত মানুহ ফিৰি গৈ আছে, তাতে বস্তা জাপি ফেলাই থৈ দিছোঁ। চাৰিশ 90 দেখিছে নেকি? দাম লিখা নাইচোন। দাম লিখা নাই। চানচিভেৰিয়া এইকেইটা হ'লে লৈ ল'ম ন? এতিয়া থাক তেতিয়াহ'লে, আজি নলওঁ দে তেতিয়াহ'লে। চানচিভেৰিয়া ये আৰু এইকেইটা এতিয়া লগাইছে সেইকাৰণে এতিয়া मेरा घर में वो लगा हुआ है, उसमें मस्टर्ड চব্জিৰ পুলি লাগে কি আছে আজি?
আৰু কি আছে? বিলাহী দিওঁ নে বিলাহী আছে বিলাহী আছে। এই পাকচৈ সেইটো কি ল'লেনো চালাদ পাত পুলিটো কি ল'লা কিহৰ পুলি ল'লা মা এইটো ওলকবি নহয়, এইটো হেৰি কেপচিকাম। আচ্ছা কেপচিকাম ইয়াতে দুটা দি দিয়কচোন বাছি। এইটো কিহৰ হয় কিহৰ হয় মামী চালাদ পাত কিবা মইতো নাজানো। চালাদৰ পাত। অঁ আচ্ছা ভিউৱাৰ্ছ, ইয়াতে বহুত ধৰণৰ টাব পোৱা যায়। এতিয়া দেখাই পাইছে এইবিলাক হালধীয়া ৰঙা বহুত ধৰণৰ আছে, সৰু ডাঙৰ বিভিন্ন ধৰণৰ টপ। ময়ো ইয়াৰ পৰা দুটামান টপ লৈছোঁ, যেনেকৈ বগা দুটা লৈছোঁ। আৰু এই বাইদেউ হিচাপ কৰি আছে। আৰু এতিয়া 4 পেকেট মই ভাৰ্মি কম্প'ষ্ট লৈছোঁ। থেংক ইউ ফৰ ৱাটছিং। লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব।